নমস্কাৰ, মই মিন্তি চাংমাই মোৰ অন্য এটা মিনি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি সপৰিয়ালে যোৰহাটৰ বৰবেটি নামঘৰলৈ গৈ আছোঁ। এয়া হৈছে বৰবেটি নামঘৰৰ পথৰ গেট। এয়া আহি আমি নামঘৰৰ বাটচ'ৰা ভাগ পালোহি। নামঘৰৰ বাটচ'ৰা ভাগ ইমান সুন্দৰকৈ নিৰ্মাণ কৰা আছে। প্ৰথমে আমি সকলোৱে ফটোকে উঠি ল'লোঁ। নামঘৰৰ চাৰিসীমাৰ ভিতৰৰ পৰাও মূল বাটচ'ৰা ভাগ বৰ সুন্দৰকৈ জিলিকি আছে। এয়া বাটচ'ৰা ভাগ দেখুৱাইছোঁ আপোনালোকক, বৰ সুন্দৰকৈ জিলিকি আছে। আমাৰ কণমানিজনীও নামঘৰলৈ আহিবলৈ পাই বৰ ফূৰ্তি। যিহেতু তাই অকণমান ডাঙৰ হৈছে যে, ককা আইতাকৰ লগত আহিছে, খুব ফূৰ্তি পাইছে। এয়া তাই কি কৰি আছে চাওকচোন আপোনালোকেও। এয়া নামঘৰৰ চাকি জ্বলোৱা স্থান। ইয়াত আমি সকলোৱে চাকি জ্বলাবলৈ লৈছোঁ। এয়া মায়ে চাকি জ্বলাই সিহঁতক চাকিৰ ওলগ দিছে। আমাৰ কণমানি দুজনীও সুন্দৰকৈ চাকিৰ ওলগ লৈছে। এয়া মায়েও দি আছে সিহঁতক, ধুনীয়াকৈ চাই আছে, মোকো দিছে। এয়া লগতে এয়া দেউতা আছে কাষত। এয়াই হৈছে নামঘৰৰ মূল বৰভেটি ভাগ। এই ভেটি ভাগ সুন্দৰকৈ পকাৰে নিৰ্মাণ কৰা আছে। আমিও ভেটি ভাগৰ চাৰিওফালে এপাক ঘূৰিলোঁ। ইয়াত নিমখ দান কৰিলে বোলে মানুহৰ মনৰ আশা পূৰণ হয়, সেইকাৰণে আমিও নিমখ দান কৰিলোঁ। এতিয়া আমি নামঘৰৰ চাৰিওকাষে ফুৰিছোঁ। নামঘৰৰ চাৰিসীমাৰ ভিতৰত ইমান সুন্দৰকৈ গছবিলাক ৰোৱা আছে, শাৰী শাৰীকৈ বকুলৰ গছ, খেজুৰৰ গছ বৰ সুন্দৰকৈ লগাই থোৱা আছে। সেইদিনাখন ইমান ৰ'দ যদিও গছবিলাকৰ ছাঁবিলাক দেখিছে নহয়, ইমান সুন্দৰকৈ ছাঁ পৰি আছে, গৰমৰ অনুভৱেই নহ'ল আমাৰ। সঁচাকৈ গছ থাকিলেহে মানুহ থাকিব, গছেই আমাৰ জীৱন। নামঘৰৰ ভিতৰৰ ভাগত আমি মূল সেৱা ভাগো ল'লোঁ আৰু প্ৰসাদো গ্ৰহণ কৰিলোঁ। কিন্তু ভিতৰ ভাগত আমি ভিডিঅ'টো নকৰিলোঁ। অলপ বেয়াও লাগে, যিহেতু ভকত বৈষ্ণৱসকল বহি থাকে, সেইকাৰণে আমি তাত ভিডিঅ' নকৰিলোঁ। এই বাটচ'ৰা ভাগৰ সোঁহাতে জিলিকি থকা ঘৰ ভাগেই হৈছে মূল নামঘৰ ভাগ। আমাৰ কেমেৰামেনে নামঘৰৰ পৰিৱেশটো সুন্দৰকৈ কেমেৰাত বন্দী কৰিছে আৰু লগতে এয়া নিজেও উঠিছে। তেওঁ নিজকে ভিডিঅ'টো কৰাৰ লগতে আপোনালোক সকলোকে চাৰিওফালৰ পৰিৱেশটো এয়া কেমেৰাৰ সহায়ত ঘূৰাই দেখুৱাইছে। চাওকচোন ইমান সুন্দৰ। এয়া কাষত এখন দলং সাজি থোৱা আছে। দলংখনৰ ওচৰৰ পৰা আপোনালোকক মূল নামঘৰ ভাগ দেখুৱাইছোঁ। এয়া চাওকচোন কিমান সুন্দৰ পৰিৱেশৰ মাজত নামঘৰ ভাগ আছে। এয়া সকলো বকুলৰ গছ, বকুলৰ গুটিবোৰ বৰ সুন্দৰকৈ পকি আছিলে। আমি কেইটামান খালোঁ বকুলৰ গুটি। এয়া নামঘৰ ভাগ অকণমান দেখুৱাই দিছোঁ। এয়া চাওকচোন নামঘৰৰ ওচৰৰ পিটনিত মহকেইটা ইমান ধুনীয়াকৈ চৰি আছে। এয়া আমি নামঘৰৰ পৰা উভতি আহি সকলোৱে দুপৰীয়া ভাত সাঁজ খাবলৈ লৈছোঁ। আজিলৈ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি আপোনালোকৰ অকণমানো ভাল লাগিল, তেন্তে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ এটা কৰি দিব নাপাহৰিব দেই। আজিলৈ আহিছোঁ, ধন্যবাদ।